Hello students, আজি reasoning classৰ lesson number 9 হয় ইয়াতে question number 38 পৰা 42 লৈ কভাৰ কৰা যাব আৰু এইবিলাক question মই আগৰ ভিডিও বিলাকত কৈছো CGL ৰ 2022 ৰ প্ৰি মেইনছৰ পৰা অকল নাম্বাৰ এনালজি কেটা সেপাৰেট কৰি লৈছো আৰু বাকি এটো এনালজি সিকোয়েন্স টু প্লেলিষ্ট মই কেনেকা আনিছো গোটেইখিনি প্ল্যানিং টু মই ভিডিও নাম্বাৰ 1 ত কৈ দিছো লেসন নাম্বাৰ 1 ত এটো চাই ললে হল আৰু বাকি কন্টিনিউয়াসলি চালে গোটেইখিনি ধৰিব পাৰিবা আৰু question বিলাকৰ প্যাটাৰ্ন বিলাক বুজি পাবা আৰু প্ৰিভিয়াস ইয়াৰ question কৰিলে কামানটো বেছি ভাল হয় আৰু এক্সামত অলপমান সুবিধা হয় আৰু এনেকুৱা দুটা ভিডিও আহিব লেসন নাম্বাৰ 10 আৰু 11 তাতে টোটাল 50 কোৱেশ্চন কভাৰ হ'ব আৰু বাকি তাৰে পিছত ৰিজনিংৰ আৰু বাকি যিবিলাক টাইপস আছিল ন এনেকে কোৱেশ্চন আনিম আৰু ঠিক তেনেকে ষ্টেটিক জিকৰ ওপৰত মই প্লেলিষ্ট লৈ আহিম এতিয়া কোৱেশ্চন নাম্বাৰ 38 ৰ পৰা ষ্টাৰ্ট কৰিছো 38 ত কি কৈছে 8 ৰ পৰা 448 হৈছে 11 ৰ পৰা 847 হৈছে 9 ৰ পৰা কিমান হ'ব অপচন বিলাকো মোটামুটি 5 খৰ ওচৰে পাজৰে আছে মানে 5 খৰ প্লাস হয় অপচন বিলাক বহুত ওচৰৰ নাম্বাৰ হয় ঠিক আছে বেছি ডিফাৰেন্স নাই তো এটো ডাইৰেক্ট কৰি উলিয়াব লাগিব কিন্তু 8 ৰ পৰা যদি 448 হৈছে তাৰ মানে 8 ৰ পৰা বহুত ডাঙৰ নাম্বাৰ হৈ গল 448 তাৰ মানে আমি এটো আগতেও মই কৈছো ন এনেকুৱা ডাঙৰ হলে কি ভাবিম ইনটু নহলে কিউব নহলে স্কয়াৰত ভাবিব লাগিব এতিয়া যেহেতু নাম্বাৰটো বহুত বেছি ডাঙৰ গতিকে আমি কিউবৰে হেল্প লম কাৰণ কিউব কৰিলে এটা নাম্বাৰৰ বহুত ডাঙৰ ভ্যালু এটা পোৱা যায় 8 কিউব কৰিলে কিমান পোৱা যাব 512 কিন্তু আমাক লাগে 448 আমি অলপ বেছিকে পালো তাৰ মানে এই 512 টো কমাব লাগিব কিমান কমাব লাগিব 448 আৰু 512 ৰ মাজত ডিফাৰেন্সটো চালে কিমান আহি আছে এটো ডিফাৰেন্স আহি আছে 64 ঠিক আছে 64 টো দেখাৰ লগে লগে এটোৰ লগত ৰিলেট কৰিলে কি মানে 8 স্কয়াৰ হ'ব তাৰ মানে এনেকুৱা হৈ আছে নেকি 8 কিউব মাইনাস 8 স্কয়াৰ কৰিলে নাম্বাৰটো আমি 448 পাই আছো যদি 8 দিয়া আছে মই এইটোৰ বেসিছত এই বস্তুটো কৈ আছো ঠিক আছে কিন্তু আমি এতিয়া মানে আমি কি কৰিছো নাম্বাৰটোৰ কিউব কৰি স্কয়াৰ কৰি ডিফাৰেন্স লওতে পাইছো কিন্তু এইটো বস্তু হৈছে নে নাই আমাক কোনে হিন্ট দিব এই 11 আৰু 847 ত যদি হেনেকে কৰি চাও 11 কিউব মাইনাস 11 স্কয়াৰ 847 আহি আছে নে নাই 11 কিউব মানে কিমান হয় 1331 আৰু 11 স্কয়াৰ মানে 121 1 minus 1 0 মানে ইউনিট ডিজিটটো 0 আহিব আমাকটো কিমান লাগে 847 লাগে ইউনিট ডিজিটটো 7 আছে তাৰ মানে এই লজিকটো মানে এনিটো ধুনিয়াকে হৈছে বাট এপ্লাই এটো হোৱা নাই কাৰণ হলে দুইটাতে হৈ থাকিলে হেতেন এতিয়া আমি বেলেগ চাব লাগিব ঠিক আছে বেলেগ কি চাম বেলেগ চাবৰ কাৰণে 8 ৰ পৰা 448 হৈছে এতিয়া আমি 8 কিউবৰ হেল্প লওতে নাপালো ঠিক আছে 8 স্কয়াৰৰ হেল্প লৈ তাক ইনটু কৰিও তো ডাঙৰ কৰিব পাৰো 8 স্কয়াৰ মানে 64 ইনটু কিবা এটা কৰিলে আমি 448 পাব পাৰো ঠিক আছে ইনটু ইয়াতে আমি কিমান নাম্বাৰ কি কৰিব পাৰো 2 বা 7 এ কৰিব পাৰো ন বা ইউনিট ডিজিট থকা নাম্বাৰ ডিজিট হিচাপত আৰু নাম্বাৰ কৰিলে 12 17 এনেকে ডাঙৰ নাম্বাৰ কৰিব পাৰো প্ৰথমতে 27 তে চেক কৰক কিয় 27 বুলি কৈছো বহুতে ভাবিব পাৰে 27 বুলি কোৱাৰ কাৰণ এইটো 4 * 2 8 ইউনিট ডিজিট 8 আহি আছে 7 * 4 28 ইউনিট ডিজিট 8 আহি আছে হয়নে তাৰ মানে আমি 2 বা 7 ৰে চেক কৰিম আৰু 2 দেখা দেখি 64 ডাবল কিমান হয় 128 হয় আমাকটো 448 লাগে কাৰণ আমি 7 ৰে ট্ৰাই কৰিলে এটো 64 * 7 64 * 7 কৰিলে আমি 448 পাই আছো হ'ব তাৰ মানে এতিয়া লজিকটো কি হ'ব পাৰে নাম্বাৰটো দিয়া নাম্বাৰটো আমি স্কয়াৰ কৰি দিয়া নাম্বাৰটো স্কয়াৰ কৰি ইনটু 7 কৰিছো এটো খালি 11 ত এতিয়া এপ্লাই কৰি চাব লাগিব 11 স্কয়াৰ * 7 কৰিব লাগিব 11 স্কয়াৰ মানে 121 * 7 ঠিক আছে তো এটো কিমান আহিব 847 আহি আছে তাৰ মানে এটো লজিকে এতিয়া ফাইনালি আমি ধৰি লব পাৰো কাৰণ মানে দুইটাতে এইটোটো ভেৰিফাই হল এইটোটো ভেৰিফাই হৈ গৈছে এতিয়া যদি গিভেন নাম্বাৰটো n হয় আমি কেনেকে লিখিম মই ফাইনাল লজিকটো লিখি দিছো এতিয়া যদি ইয়াৰ পৰা আমি কি লিখিব পাৰো গিভেন নাম্বাৰটো যদি n হয় তাৰ পৰা আমাক কোৱেশ্চন মাৰ্ক কি এটোই লাগিব ন গিভেন নাম্বাৰটো যদি n হয় nক আমি কি কৰিম n স্কয়াৰ কৰিম ইনটু 7 কৰিলে আমি কোৱেশ্চন মাৰ্ক পাই আছো তাৰ মানে ফাইনালি আমাৰ লজিকটো এইটো হ'ব n স্কয়াৰ ইনটু 7 = কোৱেশ্চন মাৰ্ক এতিয়া ইয়াতে ভ্যালু পুট কৰি দিলে হল আমাক কি লাগে 9 স্কয়াৰ ইনটু 7 9 স্কয়াৰ মানে কিমান হ'ব 81 ইনটু 7 7 1 যা ইউনিট ডিজিট 7 আৰু এইটো সৰু নম্বৰ পুৰা কৰিয়ে দিব পাৰি 5 6 7 আহিব তথাপি পটককে 7 দেখাৰ লগে লগে ইউনিট ডিজিটত এইটো আৰু এইটো আছে তাৰ মানে এইটো আৰু এইটো নহব বুলি আমি এলিমিনেট কৰিব পাৰিলো হয় বাকি এইটো গন্ডি কাৰেক্ট হ'ব এইটো মই এই কাৰণে দেখাইছো ইয়াতেটো সিম্পলি কৰি চাই ভাল হ'ব সৰু নম্বৰ কাৰণে কিন্তু ডাঙৰ নম্বৰ হলে যদি এইটো 3 ডিজিট 4 ডিজিটৰ নম্বৰ হলে আমি এনেকে ইউনিট ডিজিটৰে চাব পাৰিলো হয় আৰু তেতিয়া বেছি সময় নালাগে ঠিক আছে তো আনসাৰ অপচন ডি ইজ দা কাৰেক্ট আনসাৰ কোৱেশ্চন নম্বৰ 39 ত কি দিয়া আছে 182 170 97 এনেকুৱা নম্বৰ বিলাক কি হয় এই গোটেই কিটা 100 ৰ ওচৰৰ নম্বৰ হয় ডিফাৰেন্স বেছি নাই তাৰ মানে আমি ইয়াতে ইনটু কিউব স্কয়াৰ নাচাও ইয়াতে আমি প্লাস বা মাইনাসৰ হেল্প লম যে প্লাস মাইনাসৰ হেল্প ললে এনেকুৱা নম্বৰ বিলাকত কি হয় কোনোবা দুটা মিলি থাৰ্ড নাম্বাৰটো হৈ থাকে বা এনেকুৱা ডিফাৰেন্স হয় বা এটা বঢ়াই চোৱা যায় এতিয়া হেতু কেনেকে হয় এটো কোৱেশ্চনে ক'ব পাৰিব এতিয়া আমি কোৱেশ্চনটো চাই কি গম পালো এতিয়া 182 আৰু 97 ৰ মাজত যদি ডিফাৰেন্স লৈ ল এটো কিমান আহিব 85 আহি আছে মাজত কি আছে 170 টো দেখাৰ লগে লগে আমাৰ মাইন্ডত কি আহিব লাগিব 85 * 2 আহিব লাগিব এটো কিয় কৈছো এনেকেতো সব নাম্বাৰতে আহিব পাৰে বাট এনেকে সম্ভৱ নহয় ইমান বিলাক নাম্বাৰ
নাম্বাৰ আছে কিন্তু কিছুমান নাম্বাৰ দেখিলে এইটো মাইণ্ডত আহিব লাগে বা আহাত মানে সেইটো জানিব লাগে কাৰণ এইটো যে 170 মানে 85 into 2 আহাৰ কাৰণটো মই ইয়াতে সেপাৰেটলি অকমান এক্সপ্লেইন কৰি দিছো 170 আছে 17 আছে ন মেইন নাম্বাৰটো ইনটু 10 হৈ আছে এই 17 নাম্বাৰটো প্ৰাইম নাম্বাৰ হয় তাৰমানে প্ৰাইম নাম্বাৰত কি হয় পেয়াৰ বেছি নাথাকে পেয়াৰ ইন দা সেন্স 170 মানে আমি এটা এইটো লিখিব পাৰো হয়নে আৰু এটা কি লিখিব পাৰো 17 into 10 মানে 5 into 2 আৰু তো এইটো ভাঙিব নোৱাৰো তাৰমানে 170 টো লিখিব লাগিলে এই 170 টো লিখিব লাগিলে এনেকে লিখিব পাৰো এটা ৱেট এনেকে লিখিব পাৰো তাৰ পিছত ইয়াৰ পৰা কি লিখিব পাৰো 85 into 2 লিখিব পাৰো হয়নে আৰু নহলে 34 into 5 লিখিব পাৰো এইকেইটাইটো পসিবল ওয়েজ আছে না এনেকে 3-4টা মানে পসিবল ওয়েজ থাকে এইটো নাম্বাৰ নলেজ থাকিলে এইটো দেখাৰ লগে লগে গম পোৱা যায় গতিকে এইখিনি বাৰু অলপ এক্সট্ৰাকে কৈ দিলো বাট নাম্বাৰৰ অলপ নলেজ থাকিলে কিমান সুবিধা হয় এইটো মই দেখাব বিচাৰিছিলো এতিয়া আমি মেইন কোৱেশ্চনত আহো মেইন কোৱেশ্চনত কি কৈছিলো 85 into 2 কৰিলে আমি 170 পাম বা 172 দেখাৰ লগে লগে 85 পাইছিলো ন into 2 কৰিলে আমি 170 পাই আছো এতিয়া এই বস্তুটো আমি এইটোত ভেৰিফাই কৰি চাব লাগিব তো ভেৰিফাই কৰি চালে কেনেকৈ চাম 156 আৰু 92 মাজত ডিফাৰেন্স চাম কাৰণ আগতে আমি এই দুটাৰ মাজত ডিফাৰেন্স চাইছিলো ন তো ইয়াতো আমি এই দুটাৰ মাজত চাব লাগিব তো 156 আৰু 92 মাজত ডিফাৰেন্স চালে কিমান হ'ব 64 আৰু এইটোক ডাবল কৰিলে আমি 128 পাই আছো তাৰ মানে এতিয়া আমি ফাইনালি লজিকটো পাই গলো লজিকটো কি বুলি লিখিম যদি গিভেন নাম্বাৰ কেইটা a b c হয় a - c কৰিম কৰাৰ পিছত into 2 কৰিলে আমাৰ b টো পাব লাগিব হ'ব ফাইনাল লজিকটো মই এতিয়া মাৰ্ক কৰি দিলো সেই হিচাপত অপচন সিলেক্ট কৰি গলে হ'ল আৰু বি নাম্বাৰটো কি হৈ আছে ইয়াতে আমি কেনেকৈ অপচন এলিমিনেট কৰিব কাৰণে কেনেকৈ চাব পাৰো এই বি নাম্বাৰটো কি হৈ আছে কিবা এটা এটো এটা কি নাম্বাৰে আহিব ন ডিফাৰেন্সটো into 2 কৰি বি পাই আছো তাৰমানে বি টো সদায় ইভেন নাম্বাৰ হ'ব কাৰণ into 2 হৈ আছে ইয়াতে অপচন ইয়াতে a b c d গোটেইকেইটাতে ইভেন নাম্বাৰে আছে হয়নে ইভেন নাম্বাৰ আছে তাৰমানে আমি a b c d কাকো এলিমিনেট কৰিব নোৱাৰো তাৰমানে অড ইভেনৰ নেচাৰ চাইও কেতিয়াবা আমি এলিমিনেট কৰিব পাৰো এতিয়া ইভেন অড ইভেনৰ ভ্যালিড নহল কিন্তু ইয়াতে আৰু কিছুমান হিন্ট থাকিব সৰু নাম্বাৰ থাকিলে ডাইৰেক্ট কৰিয়ে দিবা ডাঙৰ নাম্বাৰত মই ক'ব বিচাৰিছো ডাঙৰ নাম্বাৰ সৰু নাম্বাৰটো ক'ব লগা একো নাই পাৰিয়ে যাব ডাঙৰ নাম্বাৰত কেনেকৈ চাব এতিয়া আমি ইউনিট ডিজিটৰ হেল্প ল'ম ইউনিট ডিজিটৰ হেল্প ল'লে কি হ'ব ইয়াত into 2 হৈ আছে এইটো পাৰ্ট আৰু এইটো পাৰ্টত কি হ'ব কিবা এটা দুটা নাম্বাৰৰ ডিফাৰেন্স আহিব ন তাৰে ইউনিট ডিজিটটোৰ লগত into 2 কৰিলে কি আহিব বি ৰো ইউনিট ডিজিটটো এই দুটা নাম্বাৰৰ ডিফাৰেন্সৰ ইউনিট ডিজিট into 2 কৰি আমি বি টো চাব পাৰো এতিয়া সাপোজ এই দুটা নাম্বাৰৰ ডিফাৰেন্স অপচন এড দেখাইছো 6 আৰু 9 আছে ন 6 ৰ পৰা 9 মানে 16 ৰ পৰা 9 যাব 7 এতিয়া 156 আৰু 79 ৰ ডিফাৰেন্স উলিয়ালে 6 ৰ মানে এটো 16 ৰ পৰা 9 হ'ব ন 7 into 2 কৰিলে ইউনিট ডিজিট 4 এটো হ'ব পাৰে এতিয়া আমি ক'ব নোৱাৰো এটো হোৱাৰ পসিবিলিটি আছে 8 - 4 কিমান হ'ব ইউনিট ডিজিট 4 into 2 কৰিলে ইউনিট ডিজিট 8 আহিব লাগিছিল মানে এটা অপচন এলিমিনেট হৈ গ'ল ঠিক তেনেকৈ অপচন সি কাৰণে 8 আৰু 3 ৰ মাজত ডিফাৰেন্স কি আছে 5 ইউনিট ডিজিটৰ কথা কৈ আছো 5 into 2 কৰিলে ইউনিট ডিজিট 0 আহিব ইয়াত আছে এটো হ'ব পাৰে এতিয়া আমি a আৰু c ৰ মাজত ডিসাইড কৰিব লাগিব আৰু ইয়াতে 1 - 1 0 into 2 0 into something ইউনিট ডিজিট 0 আহিব এটা অপচন ডিট কি দিয়া আছে 2 তাৰ মানে আমি দুটা অপচন এলিমিনেট কৰিব পাৰিলো এতিয়া ইয়াৰ কোনোবা এটা কৰি চালে তাৰে এটাই অপচনত হৈ যাব এতিয়া আমি এটো কৰি চালে কিমান হ'ব 8 - 3 5 আৰু 6 into 2 মানে 130 আহি আছে তাৰমানে অপচন সি ইজ দা কাৰেক্ট আনসাৰ আৰু বি টো চেক কৰি চোৱাৰ প্ৰয়োজন নাই হ'ব এনেকৈ চাব পাৰি নহলে ডাইৰেক্ট এইটো কাৰোবাৰ যদি দিগদাৰ লাগিছে এই বস্তুটো কৰি চালে হ'ল ডাইৰেক্টলি এইবিলাক ইমান নাচালেও হ'ব কিন্তু এইবিলাক শিকিলে ওভাৰ দি টাইম এইবিলাক কমান্ড হৈ যাব আৰু বহুত বেছি কম টাইমত পিছলে কৰিব পৰা যাব ইনিশিয়ালি অলপ ডিফিকাল্ট লাগে বাট অলপ পেশেন্স ৰাখি কিব ট্ৰাই কৰিলে বেছি ভাল হয় ঠিক আছে নেক্সট কোৱেশ্চন নাম্বাৰ 40 16 ৰ পৰা 96 হৈছে এইটো এটা ভাল কোৱেশ্চন হয় 18 ৰ পৰা 120 হৈছে কিমানৰ পৰা 161 হ'ব এইটো আমাৰ কোৱেশ্চন এতিয়া কেনেকৈ কৰিম 16 ৰ পৰা 96 হৈছে মানে এইটোটো মাল্টিপ্লাই হৈ আছে into 6 কৰি দিও এইটো যদি into 6 কৰি দিও 18 into 6 ও 120 হ'ব লাগিছিল কিন্তু 18 into 6 টো 120 নাহে যদি এইটো লজিক হয় এইটোটো হেনেকে হ'ব লাগিব ন 18 into 6 120 আহিব লাগে বাট এইটোটো আহি থকা নাই তাৰমানে নাম্বাৰ into 6 কৰি ট্ৰাই কৰিছিলো বাট এইটো নহব এতিয়া আমি বেলেগ কি চাম বেলেগ চাবৰ কাৰণে 16 ৰ লগত into 6 টো কিবা এটা বেলেগ মডিফাই কৰি লিখিব পাৰো নেকি সো দ্যাট আমি 96 পাই আছো 16 টোক আমি এই 16 টোক অলপ বঢ়াই দিও 18 ডিভাইডেড বাই 3 কৰো তেতিয়াহে আমি ইয়াত 6 পাম কাৰণ তো এইটো ইনটু কৰি আছো মানে আল্টিমেটলি 6 লাগে 6 টো খালি 18/3 লিখিছো তাৰমানে আমি কি কৰিলো 16 ৰ লগত +2 কৰি এইটো বঢ়াই দিলো ডিভাইডেড বাই 3 কৰিলো n আছিলে n into n+2 ডিভাইডেড বাই 3 কৰি আমি নাম্বাৰটো পাইছে যে এইটোত এই বস্তুটো 18 টো হৈ আছে না নাই চাব লাগিব যদি হৈ আছে আমাৰ ফাইনালি এইটো লজিকে কাৰেক্ট হ'ব তো এতিয়া কি লিখিম 18 এইটো হিচাপত লিখিলে 18 into 18 ৰ ডাবল মানে 2 বঢ়ালে 20 আৰু ডিভাইডেড বাই 3 এইটোৰে এইটো কাটিলে কিমান 6 into 20 মানে 120 আহে তাৰমানে আমি লজিকটো আমি এতিয়া কি ক'ব পাৰো যেহেতু দুটাতে ভেৰিফাই হৈ গ'ল ন তো আমি ফাইনাল লজিকটো এইটোকে মাৰ্ক কৰিম হ'ব
এইখিনি ইকুৱেল হোৱাত হৈ আছে এতিয়া এইটো আহিয়ে গ'ল কিন্তু এই যে n+2 কৰা লজিকটো পতককৈ মাইণ্ডত নাহে এইটো কৰি চাব লাগিব কেনেকৈ হ'ব পাৰে আৰু 6 মানে আৰু ৱেট ভাবিব পাৰোঁ না আমি 18/3 কৰিছোঁ কিছুমানে 6 মানে এনেকৈও ভাবিব পাৰে 6 মানে 2 × 3টো ভাবিব হয়নে 2টো আকৌ 16ৰ লগত ৰিলেট কৰিলে কি হয় 16 মানে কি হয় 2 power 4 এনেকৈ বহুত কিবা কিবি ভাবিব পাৰে এইবিলাক ইমান ডিফিকাল্টিলৈ যাব নালাগে তো এনেকৈ ট্ৰাই কৰি চালে হ'ল আৰু 2 × 3 কৰিছে আকৌ কিছুমানে এইটোতো ভাবিব পাৰোঁ না 2 × 3 3 মানে কি হয় 2ৰ পৰা 1 বঢ়াই দিছোঁ সেনেকৈ 18 × 2 কৰিলোঁ ঠিক আছে 6 মানে 2 × 3 কৰিছোঁ এতিয়া 8 ডাইৰেক্টটো 6ত আহাই নাই 2 ক'ৰ পৰা পাইছিলোঁ 16ক /8 কৰিছোঁ ঠিক আছে মানে ইয়াৰে 16ক 8ৰে ডিভাইড কৰিলে 2 পাই আছোঁ 16ৰ আধা 8ৰে ডিভাইড কৰিছোঁ 18ৰ আধা কি হয় 9 × এইটো নাম্বাৰৰ কাৰণে 2 কাৰণে 9টো ৰিলেট কৰিলোঁ +1 কৰিলে ইয়াতো 1 +1 কৰিলে 3 আহিছে 9ৰ +1 কৰিলে 10 তাৰমানে 18 × 90 18 × 90 কৰিলে এইটোতো আনচাৰটো আহি থকা নাই ভাবাতো ভাবিব পাৰি এনেকৈ চাব পাৰি বাট মই সেইকাৰণে এইটো ট্ৰিকি বুলি কৈছোঁ কেনেকৈ লজিকটো এপ্লাই হ'ব এইটো ধৰিব পাৰিলেও কেতিয়াবা আকৌ ছেকেণ্ডটোত এপ্লাই নহয় এনেকুৱা বিভিন্ন কথা থাকে মুঠৰ ওপৰত এতিয়া এইটো শিকিলে হ'ল বাকী অভাৰ দি টাইম সেই নাম্বাৰবিলাক কেনেকৈ চাব লাগে অবজাৰ্ভ কৰিব লাগে মই সেইটো ক'ব বিচাৰিছোঁ ফাইনেলি এইটো ৰেপ আপ কৰি এইটোৱে কৈছোঁ গিভেন নাম্বাৰটো দিয়া আছে তাতে +2 কৰি /3 কৰিলে আমি কুৱেশ্যন মাৰ্কটো পাই যাম হ'ব এতিয়া ফাইনেল এনচাৰ উলিয়াবৰ কাৰণে ইয়াতে আমাক কুৱেশ্যন মাৰ্ক নাম্বাৰটোৱে সুধিছে নাম্বাৰটো +2 কৰিম /3 কৰাৰ পিছত ইয়াতে কুৱেশ্যন মাৰ্কৰ ভেলুটো দি দিছে 161 তো আল্টিমেটলি আমি এইটো পাৰ্ট ছল্ভ কৰিব লাগিব এইটো ছল্ভ কৰিবৰ কাৰণে এইটো কৰিলে কোৱাড্ৰেটিক হৈ যাব এইটো ইনটু হৈ মানে এনেকুৱা স্কুৱেৰ হৈ যাব ন লগা বস্তুটোতো এইটো টাইম টেকিং হ'ব ইয়াতে অপশ্যনৰ পৰা ভেলু পুট কৰি দিলে হ'ল তাৰমানে অপশ্যনৰ পৰা ভেলু কেনেকৈ পুট কৰা যাব কুৱেশ্যন মাৰ্কৰ জেগাতে যদি অপশ্যন এ চেক কৰোঁ তাৰমানে কেনেকুৱা 20 × ওপৰত 20 + 2 22 /3 এনেকৈ তো এইটোতো নহ'ব এইটো দেখিয়ে গম পাইছোঁ কাৰণ 3ৰে এটাও নাম্বাৰ নাকাটিব তো 161 নাহিব কাৰণ 161টো আমাৰ হোল নাম্বাৰ আছে এইটো কৰিলে ডেচিমেলত আহিব গতিকে এইটো দেখিয়ে গম পোৱা যায় ঠিক তেনেকৈ বাকী অপশ্যনকেইটা B C D চেক কৰিলে হ'ল কিন্তু ইয়াতে চিটো কাৰেক্ট হ'ব তাৰমানে 21 × 22 পঢ়ালে 3 হ'ব /3 3ৰে 21ক 7 টাইমছ কাটিব 7 × 23 161 আহি আছে তাৰমানে অপশ্যন C ইজ দ্য কাৰেক্ট আনচাৰ এনেকৈ বাকীকেইটা অপশ্যনো চালে হ'ল আৰু এনেও /3 আছে মানে 3ৰে কাটা নাম্বাৰ হ'ব লাগিব ন তো 3ৰেতো 20ক নাকাটে 83ৰে 22কো নাকাটে তাৰমানে এই দুটা অপশ্যন নহ'লে হয় মানে ইয়াতে তলত /3 আছে কাটিব লাগিব ন কাৰণ এইটোতো হোল নাম্বাৰ আহিছে এই নাম্বাৰটো কেনচেল যাব লাগিব 3টো তো 20কো নাকাটে 20 বাকী দুটা থাকিল ইয়াৰ পৰা এটা চেক কৰিলে হ'ল এনেকৈও চাব পাৰি এইটো একচুৱেলি এইটোৱে অবজাৰ্ভ কৰিব লাগিছিল বাৰু একো নাই মই গোটেইখিনি কৈ দিলোঁ টাইম লৈছোঁ কিন্তু এটা কুৱেশ্যনত বেলেগ ডাইমেনশ্যনৰ পৰা কেনেকৈ চাব পাৰি কি ভাবিব লাগে মই গোটেইখিনি ক'ব ট্ৰাই কৰিছোঁ ঠিক আছে অকণমান ধৈৰ্য ধৰি শিকিব ট্ৰাই কৰা হৈ যাব বাকী নেক্সট কুৱেশ্যন নাম্বাৰ 41ত কি কৈছে এই মাজৰ নাম্বাৰ দুটা ইমান ডাঙৰ কম্পেৰেটিভলি এই নাম্বাৰ দুটা হয়নে তাৰমানে এই দুটাৰ পৰাই মিলি মাজৰ নাম্বাৰটো হৈছে এইটোতো দেখাত গমেই পোৱা গৈছে তথাপি মই এবাৰ অনুমান কৰি দেখাইছোঁ 12 আৰু 9ৰ পৰা 112 বনাব লাগিব মানে কি হয় 12 আৰু আমি 9টো কিবা বঢ়াই ল'ব পাৰোঁ 9টোকো বঢ়াই কিবা এটা নাম্বাৰ বনালোঁ তাৰপিছত ইয়াত এটা নাম্বাৰ আহিব সেইটোক আমি ইনটু প্লাছ কিবা কৰি বনাব পাৰোঁ কিন্তু ইমানলৈ যাব নালাগে এইটো আকৌ অভাৰঅল ঘূৰিব কি সেই নাম্বাৰ নলেজৰ ওপৰতে ডিপেণ্ড কৰে এই 12 আৰু 9 কিমান হয় পূৰণ কৰিলে 12 9 গুণ যাৰ টেবুল মনত আছে 12 9 গুণ কিমান হয় 108 যোগ 4 কৰিলে কিমান হৈ আছে 112 দেখোন পায়ে আছোঁ ডাইৰেক্ট হয়নে তাৰমানে আমি নাম্বাৰটো কি ক'ব পাৰোঁ এই দুটা নাম্বাৰ ইনটু কৰি +4 কৰিলে বিটো মাজৰটো পাব লাগিব ইয়াত সেইটো হৈ আছে নে চাওঁ 10 × 8 কিমান হয় 80 +4 কৰিলে 84 পাই আছোঁ তাৰমানে আমি লজিকটো পাই গ'লোঁ লজিকটো কি বুলি ক'ম যদি গিভেন নাম্বাৰ কেইটা A B C বুলি ধৰি ল'লোঁ তেতিয়া A × C কৰি আমি +4 কৰিলে B পাই আছোঁ এইটো আমাৰ ফাইনেল হ'ব ইয়াতে অপশ্যন এলিমিনেট কৰিলে হ'ল অপশ্যন এলিমিনেট কৰিবৰ কাৰণে ৰেণ্ডমলি অপশ্যন চালে হ'ল বা সৰু অপশ্যনবিলাক আগতে চেক কৰি এইটো ভেৰিফাই এলিমিনেট কৰিব পাৰি এতিয়া চবতকৈ সৰু নাম্বাৰকেইটা ইয়াতেতো ডাঙৰ নাম্বাৰ বাকীকেইটাতো মোটামুটি সৰুৱে নাম্বাৰ আছে 11 × 9 99 +4 নকৰাকৈ 99 মানে ইয়াতে আধাতে হৈ গ'ল ন তাৰমানে এইটো অপশ্যন বিটো নহ'ব 13 4 গুণ কিমান 52 +4 54 প্লাছ মানে 13 × 4 52 +4 মানে কিমান আহিব 56 ইয়াতে আহিছে 55 তাৰমানে এইটোও নহ'ব বাকী দুটা থাকিলে 12 যা 144 +4 কৰিলে 148 আহিব লাগিছিল ইয়াত আছে 149 তাৰমানে এইটো নহ'ব ফাইনেলি আমাৰ অপশ্যন ডিটোৱে কাৰেক্ট হ'ব তথাপি কৰি চাওঁ 18 × 5 এক্সামত কৰি চাব নালাগে কাৰণ 18 এটা নহ'ল মানে এইটো মাৰ্ক কৰি আগুৱাই গ'ল হ'ল মই খালি এতিয়া প্ৰেক্টিছ হৈ থকাৰ কাৰণে দেখাই দিছোঁ 18 × 5 কিমান হয় 90 +4 কৰিলে আমি 94 পাই আছোঁ হেন্স অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ কুৱেশ্যন নাম্বাৰ 42 8ৰ পৰা 448 হৈছে ঠিক আছে 11ৰ পৰা কিমান হ'ব 13ৰ পৰা 2379 মই এনেকৈ মাৰ্ক কৰিছোঁ মানে কি এইটো কুৱেশ্যনত অলপ লজিকেল হয় ভাবিব পাৰিব লাগিব আমি ট্ৰাই কৰোঁ
4ৰ পৰা 84 হৈছে 4 ইমান সৰু নাম্বাৰৰ পৰা 84 হৈছে তাৰমানে আমি কিউবৰ হেল্প লমেই 4 কিউব মানে 64 ঠিক আছে 64 আমি কম পালো আৰু অলপ কিবা বঢ়াব লাগিব তেতিয়া আমি 84 পাম কিমান বঢ়াব লাগিব 20 ঠিক আছে এই 20 টো দেখাৰ লগে লগে এই নাম্বাৰ লগত ৰিলেট কৰিলে আমাক 4 দিয়া আছে ন 4 ৰ লগত ৰিলেট কৰি 20 কি লিখিব 4 * 5 মানে গিভেন নাম্বাৰ আৰু +1 কৰি 5 লিখিছো হ'ব এতিয়া একে লজিকতে কি কৰিব বিচাৰিছো গিভেন নাম্বাৰটো যি দিয়া আছে সেইটো আমি প্ৰথমতে কিউব কৰিলো ঠিক আছে প্লাস কৰি সেই নাম্বাৰটোৰ লগত আৰু এটা নাম্বাৰ +1 কৰি আমি এনেকে মাজত ইনটু কৰিছো ঠিক আছে হয়তো কাৰোবাৰ কনফিউজন হৈছে তো মই আকৌ লিখি দেখাইছো মুঠৰ কনফিউজন হ'ব নালাগে ভালকে বুজি পালে হ'ল তো এতিয়া আমি এইটো লজিকটো উলিয়াব গৈ আছো ন তো 13 ৰ প্ৰথমতে কি কৰিম 13 কিউব প্লাস 13 ইনটু 10 কৰিম কাৰণ ইয়াতো 4 * 5 কৰিছিলো ন 4 ৰ পৰা 1 বঢ়াই লৈছো আৰু 4 টো কি আছিল গিভেন নাম্বাৰ ইয়াতো 13 টো গিভেন নাম্বাৰ হয় 13 + 1 কৰিলে 14 আহিব 13 কিউব কিমান হয় 2197 কিউব নাম্বাৰ মনত থাকিব লাগিব দেই নাই যদি মই বাৰু কেনেকৈ মনত ৰাখিব লাগে অলপ হিন্ট দিব পাৰো বাট ওভাৰঅল ফাইনালি 1 ৰ পৰা 30 কিউবলৈ মনত থাকিব লাগে 13 * 14 কিমান হ'ব 182 ঠিক আছে তো এইটো এড কৰিলে কিমান আহি আছে 2379 আহি আছে তাৰমানে ফাইনালি আমি লজিকটো পাই গলো লজিকটো এতিয়া মই কি বুলি লিখি দিম যদি গিভেন নাম্বাৰটো n হয় এই n টোক আমি প্ৰথমতে কিউব কৰিম ঠিক আছে প্লাস কিহৰ লগত কৰিম n * n + 1 এইটো কৰিলে আমি আনসাৰটো পাই আছো ঠিক আছে ফাইনালি এইটো হৈ গল এতিয়া 11 ৰ দিয়া আছে আমাক কিহৰ কাৰণে লাগে 11 ৰ কাৰণে কি হ'ব সুধিছে ন তো এইটোত পুট কৰি দিলে হ'ল 11 কিউব প্লাস 11 * 11 ৰ পৰা 1 বঢ়ালে কিমান হ'ব 12 ঠিক আছে 11 কিউব মানে 1331 11 * 12 মানে 132 ঠিক আছে এটো এড কৰিলে 2 + 1 3 হ'ব ইউনিট ডিজিট 3 থকা অপচন আছে নেকি আছে তাৰ মানে অপচন সি টোৱে হ'ব বাকি কৰি চালেও কথা নাই কাৰণ এটো পটককে হৈ যাব নহলে যেটো ডাঙৰ ডাঙৰ নাম্বাৰ ন তো এটা ইউনিট ডিজিটত মিলি আছে অপচন সি টোৱে কাৰেক্ট হ'ব হৈ গল এতিয়া এইটো কোৱেশ্চন কিন্তু কিছু মানে এনেকেও ভাবিব n ৰ টো কিউব কৰিবই হ'ব কৰাৰ পাছত এইখিনি পাৰ্ট আমি কি পাই আছিলো n মানে যদি 4 হয় n মানে যদি 4 হয় 4 কিউব কৰাৰ পিছত 64 পাই আছিলো +20 এই 20 টোক তো আমি 4 ৰ টাইমছত 4 পাৱাৰ 4 স্কয়াৰ + 4 ও লিখিব পাৰো ন গিভেন নাম্বাৰটো স্কয়াৰ প্লাস মানে গিভেন নাম্বাৰৰ পাৱাৰ 1 হয়নে এনেকেও ভাবিব পাৰে তো আলটিমেটলি এনেকৈ কৰিলেও এইটো 11 তো আহিব 11 কিউব প্লাস 11 স্কয়াৰ প্লাস 11 কাৰণ 11 স্কয়াৰ মানে কিমান হয় 121 11 মানে কি আছিল 11 হ'ল তো এইটো কিমান আহি আছে 132 ইয়াৰ অলপ আগতে আমিতো 11 * 12 মানেও তো 132 এ পাইছিলো ন আলটিমেটলি এইটো লজিকো এপ্লাই হৈছে তাৰ মানে মই এইটো ক'ব বিচাৰিছো এই কোৱেশ্চনটোত গিভেন নাম্বাৰটো n হলে কোনোবাই যদি এনেকে কৰে ন n কিউব প্লাস n স্কয়াৰ প্লাস n এইটো কাৰেক্ট হয় তাৰমানে এইটো প্যাটাৰ্নটোৰ কাৰণে এই দুটা লজিকে কাৰেক্ট হয় মই এইটো দেখাব বিচাৰিছিলো আৰু যাৰ মনত যেনেকৈ খেলে সেই হিচাপত কৰিলে হ'ল দুটাৰ পৰাই আনসাৰ আহিব আজি ভিডিঅ'টি ইমানে আৰু চেনেলটি অলপ সাবস্ক্ৰাইব কৰি আগবঢ়াই দিলে মোৰ কাৰণে অলপ সুবিধা হয় ভিডিঅ' ৰেকৰ্ডিং কৰা এডিট কৰা বিলাক বহুত কষ্ট হয় যিমান কোৱালিটিৰ হিচাপত ভিডিঅ' দি আছো সেই হিচাপত মই সাপোৰ্ট সিমান এটা পোৱা নাই তো তোমালোকে চাই অলপ শেয়াৰ কৰি দিলে মই ভাল পাম আৰু বাকি মই যিমান পাৰো মোৰ যিখিনি সামান্য নলেজ আছে মই এইখিনি বহুত ভালকে ডেলিভাৰ কৰিব ট্ৰাই কৰিম বাকি কিবা যদি আৰু আপগ্ৰেড কৰিব লাগে কন্টেন্ট সেইটো কমেন্টত মেনশন কৰি দিলে ভাল পাম আজিৰ ভিডিঅ'টি ইমানে এৰিছো ধন্যবাদ